পানপুৰৰ যিখন হস্পিটাল আজি বহু বছৰ হ'ল বনাই আধৰুৱা কৰি ৰাখিলে, আৰু এই হস্পিটালখনত আজিলৈকে কোনো ডক্টৰ নাৰ্ছ কোনো নাই, আৰু এই হস্পিটালখন আজি বহু বছৰ ধৰি পৰি আছে। কিমান বছৰ হ'ল মানে ৰাইজৰ এই হস্পিটালখন হ'লে বহুত সুবিধা হয়। আজি আমাৰ এই অঞ্চলত 15-20খন গাঁও আছে, একেবাৰে লালটাপু, আপোনাৰ লালটাপু, মহাভৈৰৱ, বটিয়ামাৰী, পুৰণি ভেটি, পানপুৰ, এনেকৈ এই অঞ্চলত আপোনাৰ প্ৰায় 15খনমান গাঁৱৰ ৰাইজৰ এই হস্পিটেলখন হ'লে আমাৰ সকলো ৰাইজৰ সুবিধা হয়। ইয়াত ডক্টৰ নাৰ্ছ কোনো নাই, আৰু হাবি জংঘলৰ এই হস্পিটেলখন গোটেই ভৰি আছে, ইয়াত চাফা কৰাৰো কোনো উপায় আজিলৈকে হোৱা নাই। হেনজানি চৰকাৰক আহ্বান জনাওঁ যে এই হস্পিটেলখন যদি সোনকালে সজাই পুৰাই দিয়ে, আমাৰ এই অঞ্চলৰ ৰাইজৰ কাৰণে স্বাস্থ্যসেৱা বৰ সুবিধাজনক হয়। হেনজানি আমি আহ্বান জনাইছোঁ চৰকাৰে, এতিয়া বৰ্তমান চৰকাৰে যাতে আমাক এই হস্পিটেলখন বনাই দিয়ে।